ONGCৰ অপহৰণ কাণ্ডৰ মূল অভিযুক্তৰ আত্মসমৰ্পণ। শিৱসাগৰ আদালতত আত্মসমৰ্পণ পলাতক তাহিৰুল হুছেইনৰ। তাহিৰুলৰ নেতৃত্বতে ৰচনা হৈছিল ONGCৰ বিষয়াক অপহৰণৰ ব্লু প্ৰিণ্ট। আলফা স্বাধীনৰ বাবে ONGCৰ বিষয়াক অপহৰণৰ কৰিছিল পৰিকল্পনা। শিৱসাগৰৰ বকতা নেমুগুৰিত ONGCৰ বিষয়াক অপহৰণৰ বাবে খাপ পিটি থকা এটা চক্ৰক উৎখাত কৰিছিল আৰক্ষীয়ে। জালত পৰিছিল ONGCৰ বিষয়া কৰ্মচাৰী প্ৰাক্তন আলফাকে ধৰি ছয় অভিযুক্ত। কিন্তু আৰক্ষীৰ অভিযান চলাৰে পৰা পলাতক হৈ আছিল এই অপহৰণৰ মূল পৰিকল্পনাকাৰী তাহিৰুল হুছেইন। তেৰ দিনে আত্মগোপন কৰি থকাৰ পিছত সোমবাৰে নিশা শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰে তাহিৰুল হুছেইনে। ইফালে তাহিৰুলৰ আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষীয়ে চলাইছিল অভিযান। তাহিৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 40খনৰো অধিক চিম কাৰ্ড, 16টা মোবাইল ফোন, আপত্তিজনক বহু নথি পত্ৰ আৰু সামগ্ৰী। ইয়াৰ পূৰ্বে শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ইৰ্ছাদ লতিফ, প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন, শফিকুল ৰহমান, ত্ৰিনয়ন পাৰ্ৱতী, মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ নামৰ লোককেইজনক। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে আৰু বহু চাঞ্চল্যকৰ তথ্য। অপহৰণৰ পূৰ্বে আটাইকেইজন অভিযুক্তই খুলিছিল সুকীয়া বেংক একাউণ্ট। অপহৰণৰ বাবদ আলফা স্বাধীনৰ পৰা কেইবা কোটি টকা লাভৰ লালসা কৰিছিল তাহিৰুলসহ ছয়জনে। অপহৰণৰ পৰিকল্পনা কৰি কেইবাবাৰো অনুশীলন কৰিছিল দলটোৱে। আৰক্ষীয়ে লাভ কৰিছিল নিশ্চিত তথ্য, দলটোৱে অনুশীলন চলোৱা বিশেষ গাড়ীকেইখনৰ ৰহস্যজনক চলাচলে আৰক্ষীৰ সন্দেহক সত্য প্ৰমাণিত কৰিছিল। তাৰ পিছতেই অভিযান তীব্ৰতৰ কৰিছিল শিৱসাগৰ আৰক্ষীয়ে। অৱশেষত আলফা স্বাধীনৰ বাবে ONGCৰ বিষয়াক অপহৰণৰ পৰিকল্পনা ব্যৰ্থ কৰাত সফল হৈছিল শিৱসাগৰ আৰক্ষী। নিষিদ্ধ ঘোষিত সংগঠনৰ বাবে এনে অপৰাধৰ নক্সা তৈয়াৰ কৰা তাহিৰুল হুছেইনক জেৰা চলালে অধিক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ONGCৰ অপহৰণ কাণ্ডৰ মূল অভিযুক্তৰ আত্মসমৰ্পণ। শিৱসাগৰ আদালতত আত্মসমৰ্পণ পলাতক তাহিৰুল হুছেইনৰ। তাহিৰুলৰ নেতৃত্বতে ৰচনা হৈছিল ONGCৰ বিষয়াক অপহৰণৰ ব্লু প্ৰিণ্ট। আলফা স্বাধীনৰ বাবে ONGCৰ বিষয়াক অপহৰণৰ কৰিছিল পৰিকল্পনা। শিৱসাগৰৰ বকতা নেমুগুৰিত ONGCৰ বিষয়াক অপহৰণৰ বাবে খাপ পিটি থকা এটা চক্ৰক উৎখাত কৰিছিল আৰক্ষীয়ে। জালত পৰিছিল ONGCৰ বিষয়া কৰ্মচাৰী প্ৰাক্তন আলফাকে ধৰি ছয় অভিযুক্ত। কিন্তু আৰক্ষীৰ অভিযান চলাৰে পৰা পলাতক হৈ আছিল এই অপহৰণৰ মূল পৰিকল্পনাকাৰী তাহিৰুল হুছেইন। তেৰ দিনে আত্মগোপন কৰি থকাৰ পিছত সোমবাৰে নিশা শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰে তাহিৰুল হুছেইনে। ইফালে তাহিৰুলৰ আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষীয়ে চলাইছিল অভিযান। তাহিৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 40খনৰো অধিক চিম কাৰ্ড, 16টা মোবাইল ফোন, আপত্তিজনক বহু নথি পত্ৰ আৰু সামগ্ৰী। ইয়াৰ পূৰ্বে শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ইৰ্ছাদ লতিফ, প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন, শফিকুল ৰহমান, ত্ৰিনয়ন পাৰ্ৱতী, মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ নামৰ লোককেইজনক। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে আৰু বহু চাঞ্চল্যকৰ তথ্য। অপহৰণৰ পূৰ্বে আটাইকেইজন অভিযুক্তই খুলিছিল সুকীয়া বেংক একাউণ্ট। অপহৰণৰ বাবদ আলফা স্বাধীনৰ পৰা কেইবা কোটি টকা লাভৰ লালসা কৰিছিল তাহিৰুলসহ ছয়জনে। অপহৰণৰ পৰিকল্পনা কৰি কেইবাবাৰো অনুশীলন কৰিছিল দলটোৱে। আৰক্ষীয়ে লাভ কৰিছিল নিশ্চিত তথ্য, দলটোৱে অনুশীলন চলোৱা বিশেষ গাড়ীকেইখনৰ ৰহস্যজনক চলাচলে আৰক্ষীৰ সন্দেহক সত্য প্ৰমাণিত কৰিছিল। তাৰ পিছতেই অভিযান তীব্ৰতৰ কৰিছিল শিৱসাগৰ আৰক্ষীয়ে। অৱশেষত আলফা স্বাধীনৰ বাবে ONGCৰ বিষয়াক অপহৰণৰ পৰিকল্পনা ব্যৰ্থ কৰাত সফল হৈছিল শিৱসাগৰ আৰক্ষী। নিষিদ্ধ ঘোষিত সংগঠনৰ বাবে এনে অপৰাধৰ নক্সা তৈয়াৰ কৰা তাহিৰুল হুছেইনক জেৰা চলালে অধিক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।